ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ 30,000 ছাবস্ক্ৰাইবাৰ্ছ হ'বলৈ কেইটামান বাকী আছে, সেইকেইটাও আজি ৰিডিউট হৈ যাব, মোৰ পূৰা বিশ্বাস আছে। জলদি জলদি 50K ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট কৰি দিয়ক আৰু বহুত বেছি মৰম দিব। বাই, লাভ ইউ অল।